হে দৰ্শক এই ভিডিঅ'টো আজি আৰম্ভ হ'ব গাড়ীৰ পৰাই আৰু শেষ হ'ব গাড়ীতে মানে কাৰ চেলেঞ্জ চাইছে চাগে এনেকুৱা ভিডিঅ'বিলাক গাড়ীৰ ভিতৰতে যে থাকে গোটেই দিনটো কিছুমানে গোটেই ৰাতিটো পাৰ কৰি দিয়ে লেপছে পুৰি শুই থাকে মই মানে গোটেই ৰাতিটো পাৰ কৰা ভিডিঅ'টো নহয় এতিয়া কেইটা বাজিল এতিয়া ছেকেণ্ড তো বাজিল এতিয়া প্ৰায় 11:19 11:30 বাজা নাই 11:19 তো ৰাতি 11:19 লৈকে অৰ্থাৎ 12 ঘণ্টা আজি মই এই গাড়ীখনৰ ভিতৰত থাকিম বুলি আপোনালোকক প্ৰতিশ্ৰুতি দিলো তো যি হয় মোৰ হাগা লাগে মোৰ মুতা লাগে মই ভাত খাওঁ মই চাহ খাওঁ মই কি কৰো কি নকৰো সব এই গাড়ীখনৰ ভিতৰত আজি প্ৰায় 12 ঘণ্টা প্ৰথম কথা হ'ল এতিয়া চাহটো খাব লাগে তো চাহটো বৰ্তমান মই ঘৰতে আছো বাৰু চাহটোতো গাড়ীতে খাব লাগিব উঠি কি গাটো জাষ্ট বাথৰুমত থৈছো গাটো আৰু ক'ত গাড়ীত ধুম এতিয়া মই চাহটো আনিব লাগে চাহটো খাওঁ হ মাই এই চাহটো মাই ভাবছি চাহ দিনা ঘৰত খাই ক'ত গাড়ীত চাহ খুজি আছে আজি এতিয়া মোৰ চাহ আহি যাব আহি গেল চাহ আজি মানে গাড়ীতে আৰু আইটেম বঢ়িয়া আহি গেছি পিঠা আৰু এইটো কালাকন আৰু বাঁহৰ কাপত চাহ টাইপত হিচাপে এই বটলটোকে ইউজ কৰিম মোবাইলটো এনেকৈ থৈ দিম খাই লওঁ প্ৰথমে আৰু নাজানো আৰু এই ভিডিঅ'টো কি হয় এনেকুৱা ভিডিঅ'বিলাক বনাই পোৱা নাই মই আগে পিছে আৰু এই তেল পিঠাটো কোনে খাই ভাল পায় তেল পিঠা মায়ে বনোৱা তেল পিঠা মজা লাগে মই ভাল পাওঁ এই তেল পিঠাটো খাই আপোনালোকৰ বাবে এটা দুখৰ খবৰ আছে আৰু এটা সুখৰ খবৰ আছে হ'ল আৰু ৰাতিপুৱাই এনেকৈ ফোন আৰম্ভ হয় ৰাতিপুৱা 11টামান বজাৰ পৰা ৰুবি ফোন কৰিছে দোকানৰ পৰা হেল্ল' তোমাৰ 11,300 লাষ্ট মিঠাই চিঠাই এইবিলাক খাওঁ অলপ চলপ খাওঁ কিন্তু চাহত মই কেতিয়াও ঘৰত চেনি নাখাওঁ মোৰ ঘৰত চাহত চেনি নিদিয়ে কোনোদিন মোৰ ডায়েবেটিছ নাই কিন্তু মই চাহত চেনি নাখাওঁ খুব কম আৰু কেতিয়াবা যদি কোনোবাই দিলে হোটেলে এনেকৈ খালে তেতিয়া খোৱা যায় ৰাতিপুৱাই চাহৰ লগত ইমান নাস্তা দিনটো কিয় নাখাম ভাত খাম এতিয়া বেয়া লগা খবৰটো কি জানেনে ভাল লগা খবৰটো কৈ আছোঁ মানে বেয়া লগা খবৰটো সেইকাৰণে অকণমান কিবা এটা এডজাষ্ট কৰিব পাৰিছোঁ ভাল লগা খবৰটোৰ কাৰণে মানে আমাৰ হেলেন যে আছিলে মৰমৰ হেলেন আপোনালোকে তাক কিমান ভালকৈ চিনি পায় মাতিলে সি আহে ওচৰলৈকে কিন্তু কিবা এটা কাৰণত হেলেন মানে কি ক'ম আৰু হেলেন গৰ্ভৱতী হৈছিলে গৰ্ভৱতী হোৱা অৱস্থাতে সি মানে সিদিনা আমি য'ত বান্ধো তাতে মানে শুই থাকোঁতে ৰাতি তাৰ হাগা হ'ল হাগা হৈ পিনে ৰাতিপুৱা যে চাই মৰি আছে মানে বহুত বেয়া লগা এটা কথা আৰু সেই সময়ত মই নাছিলোঁ মই এটা কামৰ বাবে গৈছিলোঁ মই আহি পিনে সিয়াক ভালকৈ সেই সৎকাৰ কৰিব নাপালোঁ তো দেউতাহঁতে কৰিলে গোটেইখিনি তো হেলেনক মানে বহুত বেছি মনত পৰে মানে ভিডিঅ' আৰম্ভ কৰিলে হেলেনৰ কথা মনত পৰে কিমান দিন আগৰ পৰা মানে হেলেনক আমি ভিডিঅ'ত দেখুৱাই থাকোঁ আমাৰ এই পুৰণা সেই ঘৰটো থকাৰ পৰা কিমান ভিডিঅ' হিয়াৰ কৰি ৰাখিছোঁ এতিয়াও হিয়াৰ স্মৃতি সদায় বাৰু থাকি যাব ভিডিঅ'ত থাকি যাব হেলেন যিদিনা মৰিছে সেইদিনা ৰাতিয়ে আমাৰ আৰু এটা মানে চানা এটা জন্ম পাইছে নতুনকৈ তো সেই চানাটো মই দেখুৱাই দিছোঁ মাই লৈ আহিব চানাটো লৈ আছোন চানাটো আনি আছে মইতো বাৰু গাড়ীতে আছোঁ আজি নানামো মই দেখুৱাই দিছোঁ এইটো এইফালে চাওক এইটো মতা না যিটো মতা হয় এইটো জন্ম পাইছে মানে এইটো হেলেন মৰাৰ দিনাই মানে ই জন্ম পাইছে তো সেইকাৰণে ভাবোঁ যে ইয়াৰ তাতে মানে হেলেনৰ আত্মাটো সোমাই গৈছে আৰু ইয়াৰ নামটোতো বাৰু হেলেন থাকি গ'ল কিন্তু ইয়াৰ নামটো মানে আমি কি দিম বুলি ভাবিছোঁ ইয়াৰ নামটো দিম মানে হলো মানে অলপ মিলাকে আৰু ইয়াৰ নাম হলো দাদা মাতছি দাদা ই অলপ বেলেগ টাইপৰ হৈছে মানে অলপ কাণ চান দীঘল অলপ বেলেগ মাল আৰু মায়াকটো সেনে নহয় কিন্তু তো এতিয়াৰ পৰা আৰু আপোনালোকে হেলেনক মিছ কৰিব ময়ো বহুত বেছি মিছ কৰিম কাৰণ তাৰ লগত কিমান বেছি সময় আমি এটা অতিবাহিত কৰোঁ ভিডিঅ' চিডিঅ' বনাই থাকোঁ সেই বস্তুটো মানে বেয়া লাগিব এতিয়া অকণমান ৰেষ্ট কৰোঁ কিমান টাইম গ'ল এতিয়াহে 11:42 চাব পাৰে 11:42 আৰু বহুত টাইম বাকী আছে ৰাতি 11:30লৈকে কম নহয় জুবিন দাৰ নামটো যদি ব্যৱহাৰ নকৰে তেতিয়া কি ৰাজনীতি নহয় নেকি জুবিন দাৰ যি ন্যায় সেই ৰাজনীতিৰ বোজাৰ মাজত কিয় সোমাই লৈছে ন্যায় ভাল কথা নহয় এইবিলাক প্ৰত্যেকটো পাৰ্টিকে মই কৈছোঁ একদম ৰিকুৱেষ্ট কৰিছোঁ জুবিন দাৰ নামটো ৰাজনৈতিকভাৱে ব্যৱহাৰ নকৰিব এইটো পাৰ্টিৰ ওপৰত কিবা ক'ব লগা আছে ডাইৰেক্টলি কওক আৰু ইমান হিংসাত্মক হৈ গৈছে আমাৰ পূৰ্বপুৰুষসকলেও ৰাজনীতি দেখি আহিলে কিন্তু এনেকুৱা ধৰণৰ হিংসাত্মক ৰাজনীতি নাছিলে প্ৰত্যেকটো দলকে মই কৈছোঁ ৰাজনীতি কৰিছে অলপমান মানে ভালকৈ কৰক যাতে ৰাইজে গোটেইবিলাক পাৰ্টিকে এটা নহয় এটা কথা সমৰ্থন কৰিব পাৰে যে এওঁলোকে এইটো ভাল কথা কৈছে এইটোৱে সেইটোৰ ওপৰত ইমান হিংসাত্মক কথা বতৰাবিলাক জুবিন দাৰ নামটো ইউজ হৈয়ে থাকিব প্ৰায় জুবিন দাক ন্যায় দিব লগা আছে ডাইৰেক্টলি ন্যায়ৰ তদন্ত কৰক কিন্তু ৰাজনীতিৰ লগত খাপ খুৱাই পিনে ৰাজনীতিৰ বোজাত জুবিন দাক সোমাই ল'ব লাগে বুলি মই নাভাবোঁ প্লিজ সেই কথাটো মই সকলো পাৰ্টিকে ৰিকুৱেষ্ট কৰিছোঁ বটলত পানী নাই পানী আনিব দিলোঁ পানী দি দিলে পিয়াহঁতে খাই দিলোঁ
মোবাইলটো হাতত লৈ ফোনটো কাণত ললো হেল্ল' আৰু দেউতাই হঠাৎ মাত লগালে যে মাংস লৈ আহিছোঁ তই বনাই কিন্তু মই আৰু ক'ত বনাম গম পোৱা নাই না এই চেলেঞ্জ ভিডিঅ' যে বনাই আছোঁ তো মাইক ফোন কৰি কৈ দিওঁ মাই বনাবই ভিতৰত আছে না পাকঘৰত মাতলি শুনা নাপাব হেল্ল' দেউতাই যে মাংসটো আনছি কেনেকৈ বনাবি গম পাইছা না গম পা নাই আছো না ভিডিঅ' পিছত বনাবি গম নাপায় কি গম নাপায় মই এইগিলা উন্নয় নকৰোঁ মই গাড়ীতে বহি থাকিম হা চাওঁ বুদ্ধি দেখিছা গাড়ীৰ পৰা নামি যাব দিছে মোক গম নাপায় বোলে ভিডিঅ'টো বন্ধ কৰি কথা চাওক ভিডিঅ' চলি আছে আদা নেহতটো দি দিবি বিলাহী এটা ওপৰত কাটি দিবি পানী অলপ দি দিবি হালধি চালধি আকৌ দিবা নাংগে ঢাকনখন মাৰি থৈ দিবি বুদ্ধি গাড়ীৰ পৰা নামি যাব লাগে বোলে নামি যাই পিনে ভিডিঅ'টো বন্ধ কৰিব লাগে তাৰপিছত আৰু আহি ভিডিঅ'টো কৰিব লাগে চাচোন বুদ্ধি চাচোন মই ভাবা নাই সেই কথাটো মায়ে কৈছি নাযাওঁ নামি মই আজি নাযাওঁ গাড়ীতে থাকিম না মোবাইল চোবাইল চাই গাড়ীত টাইম কিমান হ'ল এতিয়া 1:05 হ'ল এতিয়া অলপ মোবাইল চাওঁ মেলি মানে মাংসটো হৈ যাব মাংসটো মায়ে ধুনীয়াকৈ লৈ আহক বইল চিকেন সিদিনা শিকাই দিছোঁ বনাব ভাত তাত খাই অলপ গাড়ীতে ৰেষ্ট ল'ম কিন্তু গাড়ী পাই মুঠেই নানামো একদম সঁচাকৈ কৈছোঁ গাড়ীৰ পৰা নানামো ভাতটো খাই অলপ ৰেষ্ট লৈ পিছবেলাকৈ অকণমান ওলাই যাম গাড়ী লৈ পিনে একদম 11:16-17লৈকে মই আজি গাড়ীতে থাকিম বৰিঙে লাগি গেলে মাইবা মাংসটো কি বা কৰছি আৰু একবাৰ ভিডিঅ' কৰি আনবা দেউৰা মাতি পিনে অ' মাই এই মোবাইলটো লৈ যাচোন ভিডিঅ' কৰি আনবি মাংসটো কেমেৰাটো ঘূৰাই ল তোৰ দেখি ঘূৰাই ল কি জিয়াৰ এইগিলে বনাবা দিছে মোক বেয়া চলি বলকচোন যাওঁতে শিকেই ভুল হ'ল মোৰ এইগিলা কি যি বনাবা দিছে আৰু এইগিলে মই হয় নাজানো কি জামালা কৰি দিলে মোক কিবা বোলে বইল মাংস এইগিলে বনাইয়ে পা নাই কোনো জন্মত এইগিলে কি শিকালা মোক শিকাই জুৰুলা কৰি দিলে বস্তু বনাৱা কেমেৰা কৰবে নাচনো হৈ গেলে কি যে কৰবে দিছে পানীয়ে ঢালি দিওঁ ৰ এসোপামান তো মাই বোলে ভাত চাত বনোৱা হৈ গ'ল এতিয়া ভাতটো লৈ আহি আছে ভাতটো খাব লাগে কেইটা বাজিল 2:01 হ'ল উপযুক্ত সময় ভাত খোৱা তো ভাত লৈ আহিছে এতিয়া য়েছ ভাত আহি গ'ল আৰু বুচি সেয়া বইল চিকেন পানী ঢালি দিছে মাংসটো অকণমান থপনপ কৰি পিনে সেয়া দালি সেয়া আলু ভাজা এতিয়া খাব লাগে আৰু ইয়াত পানী বটল আছে এতিয়া কেমেৰাটো থৈ লৈছোঁ মই ভাতটো খাব লাগে আৰু ভাতটো মানে আজি অলপ VIP ষ্টাইলত খাম গাড়ীখন ষ্টাৰ্ট দি লওঁ এচিটো চলাই লওঁ বঢ়িয়া ঠাণ্ডা লাগি থাকিব য়েছ বহুত বেছি গৰম আছে দেই দালিটো বাৰু টেষ্টি হৈছে এতিয়া মাংসটো ট্ৰাই কৰি চাওঁ বইল চিকেন এয়া চাওক বগা হৈ আছে হালধি চালধি একো দিয়া নাই বইল খাব লাগে বইলত প্ৰটিনটো বেছি থাকে যেতিয়া আমি ফ্ৰাই কৰি দিওঁ ন তেতিয়া মানে সেই হৈ যায় প্ৰটিনটো ধ্বংস হৈ যায় মাংসৰ লেবু হ'লে ভাল আছিল কওঁ নেকি অ' মাই লেবু এক পিচ হ'ব নেকি লেবু টেঙা লেবু নহয় নেমু টেঙা কিগিলা চালাড মই এতিয়া লৈ লওঁ এইটো লেবু আহি গ'ল আৰু চালাডটো আহি গ'ল এইখিনি লৈ লওঁ যিখন লৈ যা নালগে জল হ'ব নালগে খাই লওঁ আৰামছে গেট গেল দেখোন এইপিনে জুবিন দাৰ গান চলি আছে মই লং ইপিনে মাংস এয়া বইল চিকেন কি মজা লাগিছে খাই পিনে পুৰা সিজি গৈছে ধুনীয়াকৈ ফ্লেভাৰে কিবা বেলেগ সোমাই গৈছে মোৰ খোৱা লোৱা হৈ গ'ল অকণমান এৰিলোঁ ভাত এইখিনি ইয়াতে আমাৰ পোৱালিটো আছে তো ভাতখিনি খাব গাড়ীৰ পৰাই মই দি দিম ইয়াতে কিন্তু ভৰি নামাবতো নোৱাৰোঁ মাটিত মানে আজি ভৰি নলগাওৱেই মই এনেকৈয়ে দি দিব লাগিব ভাতখন মই ইয়াতে ধুই লওঁ কি ভাত কম হৈছে হা ভাত দিব ৰ অলপ এই মায়ে খাই আছে খাই উঠি দিব ৰ তহঁতক আমাৰ এই যিটো ছাগলীটো এই ছাগলীটোৱে মাংস হাড্ডি চব খায় ই মানে তৃণভোজী নহয় ই সৰ্বভোজী কি নাখায় ই মানুহৰ দৰে চব খায় তো কাঁহীখন যদি চাই ইয়াৰ এইটো ছাগলীটো তো কাঁহীখনত একো নাই চা চব চাফা কৰি দিছে একদম কাঁহী একদম চাফা কৰি দিছে ই খোৱা নাই বাৰু চানাটোৱে ই মাংসৰ হাড্ডি চাড্ডি চুবেই আছে এতিয়াও চব খাই দিছে একদম বেলেগ মাল আৰু ই সদায় খায় এনেকৈ আমি যেনেকৈ ধৰক কুকুৰক দিব পাৰোঁ মাংসৰ হাড্ডি চাড্ডি দিলে ইয়াক দিলে হ'ল চব খায় বহু সময় ৰেষ্ট ল'লোঁ কেমেৰাটো মই তেতিয়া তাতেই থৈ দিছিলোঁ এইমাত্ৰ জাষ্ট ভিডিঅ'টো আৰম্ভ কৰিলোঁ
কিছু সময় কিন্তু পাৰ হ'ল সেই ৰাতিপুৱা 11:19 পৰা এতিয়া চাওক 5:37 হ'ল ইয়াতে আছোঁ ভাত খাই উঠি ইয়াতে ৰেষ্ট লৈ আছোঁ বিশ্বাস কৰক মই ক'তো যোৱা নাই আমাৰ আহি পাইছি আহি পিনে মোক ভাবি আছে পাগল নেকি গাড়ীৰ ভিতৰত কি কৰি আছে তো আমাৰ এই বাবুৰাম ছাত্ৰে আহি পাইছি মোবাইল চাৱাত বিজি থাকিলোঁ বহু সময় আৰু থাকিব লাগিব প্ৰব্লেমটো হৈছে যে গাড়ীখনত বহুত মহ সোমাইছে এইবিলাক মহ উৰি ঘূৰি আছে চাৰিওপিনে কামুচিও গতাই অলপ দেৰিকৈ ওলাই যাম বাৰু তাৰ আগতে চাহ আহি পালে মোৰ এতিয়া চাহ কাপ খাই লওঁ অ'কে চাহ আহি গ'ল এই মহ চাওকচোন কেনেকৈ মহ উৰি আছে মহৰ কামাৰ খাইছোঁ কেইটামান উপায় নাই আৰু হ'লেও 12 ঘণ্টাৰ যিটো চেলেঞ্জ যদি গাড়ীখন মানে চলাই থকা যায় এটা ঠাইৰ পৰা এটা ঠাইত গৈ থকা যায় তেতিয়া 12 ঘণ্টা কিয় 14 ঘণ্টা গাড়ীখন চলালেও একো প্ৰব্লেম নাই এটা জেগাৰ পৰা এটা জেগাত যাই থকা যায় নামা যায় ৰেষ্ট লোৱা যায় কিবা খোৱা যায় কিন্তু গাড়ীখনতে নন ষ্টপ কেনে এটা বৰিঙৰ কথা 3 ঘণ্টা একেৰাহে এক্সাম যেতিয়া দিওঁ বহি পিনে তেতিয়াই বৰিং লাগে আৰু ইয়াতে চেলেঞ্জ মানে হান নামানো মুঠৰ ওপৰত তো চাহটো মোৰ খাৱা হৈ গ'ল কিন্তু আহি গৈছে বৰষুণ অ'কে কাপটো থৈ দিলোঁ বৰষুণ দিয়া আৰম্ভ হৈ গ'ল তো গাড়ীৰ গ্লাছো এতিয়া মই মাৰি দিব লাগিব নহ'লে পূৰা পানী চানী সোমাই অৱস্থা নোহোৱা হৈ যাব তো গাড়ীও ষ্টাৰ্ট দি দিলোঁ আৰু বৰষুণবিলাক কমিলে এতিয়া ওলাই যাওঁ বুলি ভাবিছোঁ গাড়ীখন লৈ পিনে আৰু মোবাইলটোতো চাৰ্জ নাই মানে ঘৰত আৰু ক'ত চাৰ্জাৰ আনিব যাম এতিয়ালৈকে দিব লাগিব এটা কথা আছে ৰাইজ ধৈৰ্যই বোলে মানুহক মহান কৰে মইতো ৰাতিপুৱাৰ পৰা এতিয়ালৈকে বহুত ধৈৰ্য ধৰিলোঁ আৰু ধৰিবই বাকী আছে তো মোক বাৰু মহান হ'ব নালাগে কিন্তু মোৰ চেনেলটোত হ'ব গৈ আছে 200K যদি কোনোবাই এতিয়াও ছাবস্ক্ৰাইবটো কৰা নাই ছাবস্ক্ৰাইবটো কৰি থৈ দিব যাতে 200Kটো হৈ যায় আৰু এনেকুৱা ভিডিঅ' মই এবাৰ মানে বনাব চেষ্টা কৰি যাম আৰু এইটো ভিডিঅ' শেষ হোৱা নাই বাৰু আৰু ৰাতিলৈকে আছে সময়খিনি পাৰ কৰিব এতিয়া এটা কাম আছে মানে PDF এটা মই প্ৰিণ্ট আউট ওলাব লাগে তো ইয়াতে দাদাৰ দোকানত ওলাই লওঁ এইখিনিতে দোকানখন লৈ ল'লোঁ মই প্ৰিণ্ট আউটখিনি এতিয়া চাওক আৰু বৰষুণ দিলেহে বতৰ যে আৰু কি হ'ব বম টুপ ডাঙৰ টুপ পৰি আছে বৰষুণত সব মানুহ খালী হৈ গ'লে চবখানত কিমান মানুহ থাকে সেই বৰষুণ যাক দিয়াৰ লগ চব দৌৰা দৌৰি গাড়ীখনত মানে তেল ভৰাব পাহৰি আছিলোঁ কালি তেলটো ভৰাই লওঁ বিশ্বাস কৰিবনে মই গাড়ীত উঠাৰ আগতে একবাৰ পেচাব কৰি লৈছিলোঁ এতিয়ালৈকে পেচাব কৰাই নাই পানীও এনেকৈ বেছি খোৱা নাই না পানী বেছি খালি পেচাব কৰা লাগে এতিয়া কৰিব লাগিব কিন্তু গাড়ী পাই মুঠেও নানামো গাড়ীখন কিবা অলপ ছাইডৰ জংঘলান জেগাত লগে গাড়ী পৰাই পেচাব কৰি দিম তথাপিও কিন্তু গাড়ী পাই নানামো আজি অলপ জাগা পাইছোঁ গাইছ এই চান্সতে মুঠি লওঁ এই বিল টাইপৰ আৰু তো ইয়াৰ পৰাই মানে এতিয়া পেচাব কৰিব লাগিব তো নাভাবিব যে মই নামি যাই পেচাব কৰিছোঁ নামি যাই পেচাব কৰা নাই কিমান দৱা চাব পাৰে মই এইখিনি জেগাত থিয় হৈ পিনে এতিয়া থিয় হৈছোঁ মাটি খচা নাই ইয়াৰ পৰাই পেচাব কৰি দিছোঁ কেনাই চেলেঞ্জটো কেনেকুৱা লাগিছে কি হ'ব ভাই আকৌ পাপ চাপ যাতে নালাগে আৰু উপায় নাই আৰু কৈছোঁ আৰু কাৰণ চেলেঞ্জটো ৰাখিব লগা হৈছে তেনেকৈ আৰু হাগা যে নালাগিল সেইটোৱে বহুত ভাল কথা যদি হাগা লাগিল হয় কি কৰিলোঁ হাগা লাগিলেতো আৰু চেলেঞ্জ ভাঙিব লাগিল হয় উপায় নাই তো বিশ্বাস কৰক এনেকৈ গাড়ীখন অ'ত ৰখাইছোঁ ত'ত ৰখাইছোঁ যাতে টাইমটো যায় টাইমটো কিবাকৈ যাব লাগে বাজিল এতিয়া প্ৰায় 9:35 আৰু বেছি টাইম নাই আৰু প্ৰায় 2 ঘণ্টা আছে 2 ঘণ্টাৰ অলপ কম আৰু কাৰণ 11:16 নে 19 পৰা আৰম্ভ কৰিছিলোঁ বেছি সময় নাই আৰু এই বৰষুণৰ সুযোগ লৈ বহুতখিনি সময় গাড়ীত মই ৰেষ্ট ল'লোঁ এতিয়া কিমান হ'ল 10:57 এই বেছি নাই আৰু 20 মিনিটমান আছে 20 মিনিট 15-20 মিনিট পিছতে আজি চেলেঞ্জৰ অন্ত পৰিব ৰাস্তাৰ কাষত মুতি দিছোঁ এই গাড়ীত থিয় হৈ ৰাতিপুৱাৰ পৰা নুমতি আৰু এখানি সময়ত হাৰি যাব দিম নেকি বেছি নাই আৰু ঘৰত যাই অকণমান ৰেষ্ট লওঁ মিনি গাড়ীখনত তো হৈয়ে যাব 11:19 ৰাইজ গাড়ী তেনেকৈ ৰখি আছোঁ মানে বিশ্বাস কৰক একদম ভাগৰুৱা কিবা এটা অনুভৱ হৈছে যে কেতিয়া ঘৰটোত সোমাই যাই পিনে বিছনাখনত বাগাতটো দিব পাৰিম সেই বস্তুটোৱে মই বিচাৰি আছোঁ টাইম এতিয়া হৈ গ'ল 11:14 এইখিনি সময় যায় নাহে বেছি নাই আৰু মোটামুটি 5 মিনিট আছে এই 5 মিনিট গ'লে আজিৰ এইটো মানে ভংগ কৰিব পাৰোঁ আৰু চেলেঞ্জটো তো ঘৰত যাই বিছনাত পূৰা আৰু শুই দিব লাগিব ভাতটো খাব আছে ভাতটো খোৱাই নাই ভাতটো খাব লাগিব গৈ পিনে তো ফাইনেলি হৈ গ'ল 11:19 এতিয়া চেলেঞ্জ হৈ গ'ল কমপ্লিট প্ৰায় 12 ঘণ্টাৰ মূৰত মানে মাটিত ভৰি দিলোঁ আজি গোটেই 12 ঘণ্টা এনেকৈ গাড়ীতে মানে কটাই দিলোঁ আজি ৰাতিপুৱাৰ পৰা এতিয়া আমাৰ আইতাও আহি পালে মানে গধূলি আহিছে ভাত খালি না কি তই দেখোন গাড়ীতে বহি আছো আমি ভাত খালো ৰখি আছা নাকি মোক লাগি ৰখি আছো এই মই আজি কিবা এটা ভিডিঅ' বনাই আছিলোঁ আজি 12 ঘণ্টা মই গাড়ীৰ ভিতৰত আছোঁ ৰাতিপুৱাৰ পৰা হয় নেকি এতিয়াই ঘৰ সোমাম এতিয়া ঘৰত যোৱা ভাত খোৱা পাৰ্বতী পাহাৰো আহিছে আমাৰ সেনেকৈ ভাতটো এতিয়া খালোঁ মই সিহঁতে খাইছে বাৰু মোক ৰখি মই পনীৰ আৰু ভাত আলু ভাজি খাই লওঁ
খালো ভাত চাত আৰু সমাপ্ত কৰোঁ এতিয়া আজিৰ ভিডিঅ'টো কাৰণ ৰাতিপুৱাৰ পৰা ইমান সময় ধৈৰ্য ধৰি এতিয়া বিছনাখন কেনেকৈ পাওঁ মোৰ সেই মকচদটো আহি আছে তো যিয়ে নহওক ভিডিঅ'টো যদি চাই ভাল পালে কমেণ্ট এটা কৰি জনাব আৰু 200K হ'ব গৈ আছে যিসকলে ছাবস্ক্ৰাইব কৰা নাই কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যদি লাগে এইটোতো বাৰু কাৰ চেলেঞ্জ হৈ গ'ল তো এনেকুৱা কিবা যদি কণ্টেণ্ট বা টপিক কিবা অলপ আছে মোক জনাব পৰাকৈ তো জনাব সেই হিচাপত মই অলপ ভাবি পিনে সেনেকুৱা ভিডিঅ' বনাব চেষ্টা কৰিম তো এই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ দিয়ক বাই বাই